নমস্কাৰ, এই মুহূৰ্তত অসমটোতে দৰ্শকসকলক দিবলৈ লৈছোঁ এটা ব্ৰেকিং নিউজ। প্ৰতিবাদকাৰী স্পষ্ট মত আমি ভয় নকৰোঁ। মুখ্যমন্ত্ৰীৰ নিৰ্দেশ আৰক্ষীক প্ৰশাসনক প্ৰতিবাদ প্ৰতিহত কৰক। তাৰপিছত ডিব্ৰুগড়ত প্ৰতিবাদকাৰী আৰক্ষী প্ৰশাসনৰ হতাহতি। কিছু সময়ৰ পূৰ্বে ডিব্ৰুগড়ত প্ৰতিবাদকাৰী আৰু আৰক্ষী প্ৰশাসনৰ মাজত হতাহতি হয়। আমি পুনৰবাৰ অসম টুডে দৰ্শকসকলক জনাব বিচাৰিছোঁ যে প্ৰতিবাদ প্ৰতিহত কৰিবলৈ যাওঁতে প্ৰতিবাদকাৰী আৰু আৰক্ষী প্ৰশাসনৰ মাজত হতাহতি হয়। আপোনালোকক আমি দেখুৱাই আছোঁ এয়া ডিব্ৰুগড়ৰ দৃশ্য, কিয়নো প্ৰতিবাদ প্ৰতিহত কৰিবলৈ যাওঁতে প্ৰতিবাদকাৰী আৰু আৰক্ষী প্ৰশাসনৰ মাজত হতাহতি হয়। আৰু প্ৰতিবাদকাৰী স্পষ্ট মত যে তেওঁলোকে মত পোষণ কৰিছে যে আমি কাৰো ভয় নকৰোঁ, কাৰোলৈ ভয় নকৰোঁ। আচলতে মুখ্যমন্ত্ৰীৰ নিৰ্দেশ আৰক্ষী প্ৰশাসনক যে প্ৰতিবাদ প্ৰতিহত কৰিব লাগে, আৰু তাৰপিছতেই ডিব্ৰুগড়ত প্ৰতিবাদকাৰী আৰক্ষী প্ৰশাসনৰ মাজত হতাহতি হয়। কিছু সময় পূৰ্বে ডিব্ৰুগড়ত প্ৰতিবাদকাৰী আৰু আৰক্ষী প্ৰশাসনৰ মাজত হতাহতি হয়। আৰু প্ৰতিবাদ প্ৰতিহত কৰিবলৈ যাওঁতে প্ৰতিবাদকাৰী আৰু আৰক্ষী প্ৰশাসনৰ মাজত হতাহতি হয়। প্ৰতিবাদকাৰী আৰু আৰক্ষী প্ৰশাসনৰ মাজত হতাহতি দৃশ্য আপোনালোকক দেখুৱাই আছোঁ। News Desk Report, Akham Today.